এগৰাকী যুৱতীৰ জীৱন সংগ্ৰাম। যুৱতীগৰাকী ক'ৰবালৈ গ'লেই বহুতে ইটিকিং কৰিছিল, যুৱতীগৰাকীক দেখি বহুতেই হাঁহিছিল, সকলো সহ্য কৰি গৈছিল যুৱতীগৰাকীয়ে, কেতিয়াও বিচলিত হোৱা নাছিল নিজৰ লক্ষ্যৰ পৰা। যুৱতীগৰাকী হৈছে শিলচৰৰ চন্দ্ৰা চক্ৰৱৰ্তী। সাধাৰণ যুৱক যুৱতীৰ তুলনাত চাপৰ আছিল চন্দ্ৰা, বয়সৰ লগে লগে বঢ়া নাছিল উচ্চতা, সেয়ে সকলোৱে জোকাইছিল চন্দ্ৰাক। আমার কি কিছু আছে বলে, এরকম মানে বলে, ছোট ছোট মেয়ে যাচ্ছে দেখে তো হাসি পাবে, ওরা ওরা দেখেনি কোনোদিন, তো দেখলে তো হাসি পাবেই হবে। সবে তো বলে না, যারা মানে চিনে না জানে না এরা এই বলে। আমার বাবা এরকম ছিল, তার জন্য বাবা আমার মানে আমার মতোই হাইটে ছিল। মানে আমরা তিন বোন এরকম, ভাই। এই সকলোবোৰৰ মাজতে শিলচৰৰ যুৱতীগৰাকীয়ে প্ৰতিবন্ধকতাক নেওচি নিজৰ জীৱন সংগ্ৰামত নামি পৰিছিল। সৰু ভনীয়েকৰ লগত শিলচৰৰ অফিচ পাৰাত 5 বছৰ পূৰ্বে আৰম্ভ কৰিছিল এখন চাহৰ দোকান। নিজে চাহ ৰুটি বনাই বিক্ৰী কৰিছিল চন্দ্ৰাই। বৰ্তমান দোকানখনত চাহ ৰুটি খাবলৈ গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হয়। এই দোকানখনে এতিয়া উপার্জনের পথ হয়ে পড়ছে যুবতীগার। আমি চন্দ্রা চক্রবর্তী, 5 বছর হয়ে গেছে। 5 বছর থেকে চাই। সকাল 8টা থেকে রাত 10টা। কি কি পাওয়া যায়? চা, রুটি, সবজি সব। এটা মানে শুরু কি করে? শুরু মানে ঘরে বসে, মানে কাজ নেই কিছু, মানে এরকম, মানে দেখলাম যে ঘরে বসে বসে কি করব, একটা দোকান খুলি। দোকান খুলতেই মানে মানে ইয়ে হয়ে গেল, ভাবলাম যে এটাই আমাদের থাকুক, থাকলে আমাদের একটা পকেট কষ্ট হয়ে গেলো। এই জন্য ইন্টারভিউ দিয়েছি, ইন্টারভিউতে নাম এসেছে, মানে কলেটাটা আসেনি আর কি, লিস্টে নাম এসেছে, মানে কলেটাটা আসেনি। কি বলবো, লোকেরা বলে কি তোমরা চায়ের দোকান দিয়েছো, ভালোই করেছো, মেয়েরা জীবন তো এরকমই, কী করে খাবে? বাইরে গেলে লোকেরা বলেছে ছোটো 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 বলে কি হবে, আমার তো কাজ আছে, আমি তুমি যেই খাও, এটা কী বলবো, তোমরা কেউ কিছু বলে না। চন্দ্রার পরিয়ালত 5 গৰাকী ভগ্নী, 1 গৰাকী ভাতৃ আৰু মাতৃ। পিতৃৰ মৃত্যু হোৱাত কোনো উপার্জন করা মানুহ নাছিল ঘৰখনত। চন্দ্ৰাই চাকৰিৰ বাবে আবেদন কৰিছিল যদিও বিমুখ হ'বলগীয়া হৈছিল চন্দ্ৰা, সেয়ে ঘৰতে বহি নাথাকি আৰম্ভ কৰিছিল চাহৰ দোকান। চন্দ্ৰাৰ লগতে চন্দ্ৰাৰ আন 2 গৰাকী ভগ্নীও আছিল চুটিচাপৰ। ক'ৰবালৈ গ'লেই তেওঁলোকে শুনিবলৈ পাইছিল বিভিন্ন কটু মন্তব্য, তথাপিও ভাগৰি পৰা নাছিল। সকলো কথা আওকাণ কৰি এতিয়া নিজৰ ভৰিত নিজে থিয় দিবলৈ সক্ষম হৈছে চন্দ্ৰা আৰু চন্দ্ৰাৰ ভগ্নী। এতিয়া চাহ দোকানৰ উপাৰ্জনেৰে সুন্দৰকৈ চলি আছে পৰিয়ালটো। সকলো প্ৰতিবন্ধকতা নেওচি বৰ্তমান স্বাৱলম্বী হৈ উঠিছে চন্দ্ৰা চক্ৰৱৰ্তী। শিলচৰৰ পৰা আখিৰাণী দাসৰ ৰিপৰ্ট, লোকেল 3।